everyone, ki khabar aha kore hokol bhale aise. Welcome to my YouTube channel. So guys, aaj moi jabo ulaisu maato ghorle aro aaj hoi gol Raksha Bandan. So, moi ready hoi goisu. To bolo guys. So my ready hoi goisu aro Lakshmi. Let's go. Comment jana ba mukke ni kala gise aru ami aisu askor not gift lover karane. So teachers aisu aru par karneo ki par logo aisu. So ami club club shopping korim. Kori tar pasan ma hatar gora jam to etu hol shopping koribor karane askor benches thikya juli ase. So jikho kol thikya juli hoy jane to ami khari sai aisu bohi bine to tar loban apnakol dekhalu. To ahibo I have a little bit of a So, mukhen kalle comment janabo aro ma ase moi je dada ahigol to eti ami rakhir pinam so happy Raksha Bandan mor dada bhaiti sokolo karone so ji gokole Raksha Bandan rakhi bandise aro enekua kisuman ase jone bandibo pua nai so moi bahut lucky hoy je mor dada ase so আমি এটা রাখি বান্ধি আছো এই যে তো নিয়ম নিয়ম করা হই গল তো আপোনাক জাস্ট এনি এটা ব্লগ বানাইছো কেন ক লাগিছে জি হকল নতুন হয় সাবস্ক্রাইব এন্ড লাইক কৰি দিব তেতিয়া ভাল লাগে আৰু বনাবলে মন যায় সো তেনেকে খৰু খুৰা এনি তেনেকে কত তো জুয়া হোৱা নাই বাৰু তো আৰু দেখা বলে পাৰা নাই তো জিহিনি লাইফৰ হয় তাৰে আপোনাক লগত অলমান শেয়ার কৰো তো মোর হই গলে তোমার গিফট ইজ আই ইয়েস তো কি দিছে গিফট তো মই আপোনাক খুলি দেখাই আছো তো ওয়াও টিয়া কুর্তি সেট হয় কেন ক লাগিছে জানাবো মোর তো বহুত ভাল লাগিছে তো আৰু টিকে বহুত মানে তাই বান্ধা নাছিল তো তাই মানে মন গৈ আছে তাই মন চন মাৰি আছে তো তাইকো কানেও ৰাখি লৈ আহিছিল তো তাইকো বান্ধি দিছো তো লাজ কৰি আছিলে কিন্তু অলবাগত কান্দি আছিলে যে তাই কোনো বান্ধে নাই তো আমাৰ টিকলাটো মানে খুই আছে সো ই এতিয়া ফৰু হৈ আছে অহা বছৰ অলমান গম পাব তো তাক দেখানে মই তাইক বান্ধি দিছো আৰু আমি ৰাখি থাকি পৰম্পৰা হৈ দুজনী বহি আছো দিয়া টিকলি ৰাখি তে দেখাই দি তো তাইক মই পিনাই দিছো সো আমাৰ কাছে কিবা হৈ গল আৰু গম তো আমাৰ প্ৰিয়াংস উঠি গল এতিয়া মাটো আৰু প্ৰিয়াংস ৰাখি বান্ধি আছে কি বানি বডিয়া নে কি ফুই উঠিছে ন তো ই চাই আছে হা অ কৰা সখন নি দিবা মাথাতে দিয়ে হৈ গল তো মাই মুখ মিঠাই খাব দিছে বহুত টেস্টি হয় তাই খোৱা নাই তো তাইক দেখাই দেখাই মই খাই আছো আৰু এয়া আনারস কাটিছে মায়ে তো আনারস অলপ খাওঁ আৰু মাৰ গাটো ভাল নহয় তো আনারসটো বহুতে মিঠা আছিলে তো মই তো খাই বহুত টেস্ট লাগিলে আনারসটো এয়া দুটা তাৰপাছত ই কিবা খাওঁ বুলি ক'লে ইয়াক খোৱাৰ ষ্টাইলটো চাওঁ আৰু ইও খাই আছে তো পেহাওক আহি গল পেহাওকে আহা লগে লগে স্টার্ট হৈ গল আমাৰ পোৱালি দুটা মানে পেহাহাতৰ লগতেই বেছি থাকে পেহা আৰু তো মই ঘৰলৈ আহি গলো এয়া আমাৰ ভাগি তো আমাৰ ইয়াক বান্ধি আছে তাৰপাছত বাহঁতে বান্ধিব তো আজিৰ কাৰণে ভিডিঅটো ইমানেই আছিলে কেনেকুৱা লাগিলে চাই লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব কমেণ্টত জনাব যে ভিডিঅটো কেনেকুৱা লাগিলে তো আজিৰ কাৰণে ইমানেই অ'কে বাই বাই